নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেলত স্বাগতম জনাইছো আজি মই নাইকাৰ পৰা কিনা 5টা মেকআপ প্ৰডাক্টৰ আনবক্সিং আপোনালোকৰ আগত দেখুৱাবলৈ গৈ আছো এই 5টা মেকআপ প্ৰডাক্ট দুটা পেকেজত আহিলে 4টা ই-কমাৰ থ্ৰেডি আহিলে আৰু এটা ব্লু ডাৰ্টৰ থ্ৰেডি আহিলে আৰু ইয়াতে এটা কথা ক'ব বিচাৰিছো এয়া মোৰ নাইকাৰ পৰা প্ৰডাক্ট কিনাৰ ফাৰ্ষ্ট টাইম এক্সপেৰিয়েন্স হয় প্ৰথমতে আহক মই দুটা পেকেজৰ আনবক্সিংটো আপোনালোকক দেখুৱাই লওঁ তাৰ পাছত প্ৰডাক্ট ওয়াইজ প্ৰাইস ডিটেইলছ মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম থ্যাংক ইউ ইতিমধ্যে মোৰ আনবক্সিং কমপ্লিট হৈ গৈছে এতিয়া মই প্ৰাইস ওয়াইজ এটা এটাকে প্ৰডাক্ট আপোনালোকৰ আগত দেখাইছা প্ৰথমতে মই আপোনালোকক দেখাই আছো সিঙ্গল পেকেজত আহা এইটো সুইস বিউটিৰ হয় সুইস বিউটিৰ গ্লো ড্ৰপ ইয়াৰে কোৱান্টিটিটো হৈ গৈছে 18 ml আৰু ইয়াৰে শেড হৈ গৈছে 05 coppery আৰু এইটো মই পাৰচেজ কৰিছো 349 rupees আৰু ইয়াতে কোনো ধৰণৰ ডিসকাউন্ট মই এভেইল কৰা নাই নেক্সট হৈ গৈছে এইটো মিস ক্লিয়াৰৰ লিকুইড হাইলাইটাৰ আৰু এইটো মই পাৰচেজ কৰিছো 425 rupeesত আৰু ইয়াতো কোনো ধৰণৰ ডিসকাউন্ট মই এভেইল কৰা নাই আৰু ইয়াৰ কোৱান্টিটিটো হৈ গৈছে 18 ml আৰু ইয়াৰে শেডটো হৈ গৈছে আপোনাৰ ব্ৰঞ্জ গোল্ড লিকুইড হাইলাইটাৰ নেক্সটটো হৈ গৈছে এইটো Lakme Absolute concealer ইয়াৰে কোৱান্টিটিটো হৈ গৈছে 5.4 ml আৰু ইয়াৰে শেডটো হৈ গৈছে ৰ'জ ফেয়াৰ আৰু এইটো মই পাৰচেজ কৰিলো 495 rupeesত ইয়াৰে ৰিটেইল ভ্যালুটো আছিল 550 rupees 550 বস্তুটো আফটাৰ ডিসকাউন্ট মই 495 rupeesত পালো ইয়াৰ পাছত নেক্সট প্ৰডাক্টটো হৈ গ'ল মোৰ এইটো হৈ গৈছে এটা ক্ৰীম ব্লাশাৰ এইটো ইয়াৰে ব্র্যান্ডটো হৈ গৈছে প্ৰফেশনাল আৰ্টিষ্ট কসমেটিক্স আৰু
এইটো মই পাৰ্চেছ কৰিলোঁ 450 ৰুপিজত আৰু ইয়াৰে শ্বেড নাম্বাৰটো হৈ গৈছে 02 আৰু ইয়াৰে কোৱান্টিটি হৈ গৈছে 16 গ্ৰাম 16 গ্ৰামৰ হয় এইটো 450 ৰুপিজত পাৰ্চেছ কৰিছোঁ ইয়াতো কোনো ধৰণৰ ডিছকাউণ্ট নাই ক্ৰীম প্লাছ হয় আৰু মোৰ লাষ্ট প্ৰডাক্টটো হৈ গৈছে এইটো নাইকাৰে প্ৰডাক্ট হয় এইটো হৈ গৈছে প্ৰমাগ্ৰেনেট চিপ ফেচিয়েল অইল প্ৰমাগ্ৰেনেট চিপ ফেচিয়েল অইল হয় এইটো আৰু ইয়াৰে কোৱান্টিটি হৈ গৈছে 30 ml এইটো মই ডিছকাউণ্টতে পাইছোঁ এইটো 425 ৰুপিজত মই পাৰ্চেছ কৰিলোঁ আৰু ইয়াৰে ৰিটাৰ্ণ ভেলুটো আছিলে 500 ৰুপিজ তেন্তে আজিলৈ ইমানেই এইকেইটাই মোৰ 5টা প্ৰডাক্ট নাইকাৰ পৰা কিনা এয়া মোৰ নাইকাৰ পৰা প্ৰডাক্ট কিনাৰ প্ৰথম এক্সপিৰিয়েঞ্চ ইউজ কৰি চাম আপোনালোকৰ আগত নেক্সট আকৌ শ্বেয়াৰ কৰিম ইউজ কৰি কেনেকুৱা লাগিলে তেন্তে আজিলৈ আহিছোঁ থেংক ইউ বাই বাই